নমস্কাৰ, মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা বিহাৰৰ ঠেকুৱা ৰেচিপি। ইয়াক ছট পূজাত প্ৰসাদৰ বাবে বনোৱা হয়। যি গতিকে ছট পূজা আহিছে, সেইকাৰণে ৰেচিপিটো মই আপোনালোকলৈ দি দিছোঁ। আপোনালোকে ঠেকুৱা যিকোনো সময়তে বনাব পাৰে। ল'ৰা ছোৱালীয়ে বহুত বেছি ভাল পাব। বনাবলৈও সহজ, হেলথি হয়। ল'ৰা ছোৱালীয়ে টিফিনত আপোনালোকে ল'ৰা ছোৱালীক দিব পাৰিব। টেষ্টি হয়। তেতিয়াহ'লে আহকচোন ভিডিঅ'টোৰ মাজলৈ। ঠেকুৱা বনাবলৈ মই এবাটি আটা লৈছোঁ, 4 চামুচ সুজি লৈছোঁ, আধা চামুচ ইলাইচি গুড়ি লৈছোঁ, 4 চামুচ ময়দা লৈছোঁ। আপোনালোকে অপশ্যনেল হয়, ময়দা নিদিলেও একো নাই। আধা বাটি মই নাৰিকল গুড়ি লৈছোঁ, গোটা চেনি লৈছোঁ। জোখমতে দিব মিঠা আপোনালোকৰ। ঘি লৈছোঁ। ঘি মই দেখিব আপোনালোকে কিমান পৰিমাণত দি দিওঁ। মই গামলা এটা লৈছোঁ। ইয়াতে মই আটা বাটি দি দিছোঁ। ময়দাখিনিও দি দিলোঁ। এতিয়া মই চুজিখিনি দি দিছোঁ। ইলাইচি গুড়ি আৰু নাৰিকলৰ গুড়ি। এইখিনি মই অলপ মিলাই ল'ম এইদৰে। এতিয়া মই ইয়াতে দি দিম ঘি। ঘি মই 1 চামুচ, মই 2 চামুচ, 3 চামুচ দি লৈছোঁ। দি মই ভালদৰে মিলাই ল'ম, আৰু দৰকাৰ হ'বও পাৰে। ইয়াত মোৰ আৰু 1 চামুচ ঘি দৰকাৰ হ'ল। ভালদৰে মিলাই ল'ম। এইদৰে চাই ল'ব। এইদৰে লাড্ডু হৈ গ'লে জানিব এইখিনিত ভালদৰে ঘি হৈছে। যদি ভাগি থাকে তেতিয়া জানিব এইখিনি ঘি আকৌ লাগিব। এইখিনি মই ভালদৰে এইদৰে মিলাই ল'লোঁ। আপোনালোকে ঘি নাথাকিলে ৰিফাইনো দিব পাৰে, কিন্তু ঘিত বেছি টেষ্টি হয়। এতিয়া মই ইয়াতে দি দিম চেনিখিনি। চেনিখিনিও মই ভালদৰে মিলাই ল'ম। এইখিনি মই ভালদৰে মিলাই ল'লোঁ। এতিয়া মই ইয়াতে পানী দি যাম। পানী অলপ কমকৈ দি এইখিনি মিলাই ল'ম। কমাই দিব। এইখিনি এইদৰে মিলাই ল'ব লাগে। আটা মুঠা দি মুঠিব নালাগে। আপোনালোকে পানী একেবাৰে দি নিদিব, অলপ অলপ পানী দি এইদৰে মিলাই ল'ব। চেনি আপোনালোকে এইদৰে দিলে ঠেকুৱাকেইটা বহুত বেছি টেষ্টি হয় আৰু ক্ৰিস্পিও হয়। গুড়ি চেনিও দিব পাৰে। এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই ঠেকুৱাৰ শ্বেপ দি যাম। এইদৰে ল'ব। খুব সোনকালে হৈ যোৱা। আপোনালোকে এইদৰে বনাই ল'ৰা ছোৱালীৰ টিফিনত দিব পাৰে। এইদৰে অলপ হেঁচি দিব। দি চামুচ চুৰিখনেৰে এইদৰে দি দিব। এইদৰে ডিজাইন এটা দি দিব। আকৌ এটা মই দেখাই দিছোঁ। এইদৰে লৈ ল'ব। লৈ মই কাটা চামুচখন লৈছোঁ। প্ৰথমটো চুৰিখনেৰে দেখাই দিছোঁ। এইদৰে দি দিব। এটা ডিজাইন। এইদৰে মই গোটেইকেইটা ৰেডি কৰি ল'ম। মই 7টা ৰেডি কৰি ল'লোঁ। প্ৰথমতে এইকেইটা মই ভাজি ল'ম। মই কেৰাহীত তেল দি দিছোঁ। তেলখিনি বেছি গৰম কৰি নল'ব।
অলপ গৰম কৰি ল'ব, বেছি গৰম কৰিলে ঠেকুৱাকেইটা ফাটি থাকিব। গেছৰ ফ্লেমটো মই এতিয়া মিডিয়ামতে ৰখাইছোঁ। এতিয়া মই গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। এতিয়া মই এইদৰে লুটিয়াই দি দিম, লাহে লাহেকৈ দিব। ইয়াত মই প্ৰথমতে 7টা বনাইছিলোঁ, আকৌ পিছত 2টা বনাই দি দিলোঁ, দিব পৰা ঠাই থকা কাৰণে। আপোনালোকে দিয়ে লৰাই নিদিব, অলপ সময় থাকিব দিব। এয়া মোৰ ঠেকুৱা ৰেডি হৈ গ'ল। এয়া মই নমাই ল'ম। ল' ফ্লেমত আপোনালোকে যিমান পাৰে ল' ফ্লেমত ভাজিব। এয়া মই নমাই ল'লোঁ। এয়া মই ঠেকুৱা নমাই ল'লোঁ। এয়া মোৰ ঠেকুৱা ৰেডি হৈ গ'ল। এটা আপোনালোকক মই ভাঙি দেখাই আছোঁ। ঠাণ্ডা হ'লে আৰু ভাল হ'ব। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে। এইখিনি অলপ গৰম হৈ আছে, ঠাণ্ডা হ'লে ভালদৰে ক্ৰিস্পি হ'ব। ধন্যবাদ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে।